হেল্ল' ভিউৰ্ছ আপোনালোক সকলোলৈ ধন্যবাদ জনাই আজি আপোনালোকৰ ওচৰত লৈ আহিছোঁ আমাৰ ঘৰত আমি প্ৰতিটো ঈদত বা কিবা অ'কেজন থাকিলে প্ৰস্তুত কৰা এয়া কৰ্মা চিকেন কৰ্মা আমি কিদৰে প্ৰস্তুত কৰোঁ আমাৰ ঘৰত তাকে মই আপোনালোকৰ ওচৰত লৈ আহিছোঁ এয়া প্ৰথমতে মই চাৰিশ গ্ৰাম চিকেন ভালদৰে ধুই লৈ লৈছোঁ আৰু ডাঙৰ পিছক মই মাজে মাজে কাটি লৈ লৈছোঁ এইখিনিত নেমু এটা লৈ লৈছোঁ নেমুখিনি মই চেপি দি আছোঁ ইতিমধ্যে আপোনালোকে যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে আপোনালোক সকলোৰে ধন্যবাদ আৰু যিসকলে নতুনকৈ চাই আছে আপোনালোকে ছাবস্ক্ৰাইব কৰাৰ লগতে লাইক কমেণ্টছ আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু বিভিন্ন দিহা পৰামৰ্শ কমেণ্টছ আকাৰেদি মোক আগবাঢ়ি যোৱাত সহায় আগবঢ়াব এয়া নেমু চেপি দিয়া প্ৰায় হৈ আহিছে এইখিনি মই ধুনীয়াকৈ সানি লৈ লৈছোঁ আৰু ইয়াক সানি থৈ দিছোঁ এতিয়া মই এটা পিঁয়াজ এক ইঞ্চি আদা তিনিটা কেঁচা জলকীয়া কেইটামান কিচমিচ আৰু ছয় সাতটা কাজু একেলগে লৈ ইয়াৰ পেষ্ট বনাই লৈ লৈছোঁ এইখিনি পেষ্ট হৈ যাওঁতে ইতিমধ্যে মোৰ আধা ঘণ্টা হৈ গৈছে মই এতিয়া মাংসখিনি পানী দি আকৌ এবাৰ ইয়াক ধুই লৈ ল'ম এয়া ভালদৰে ধুই পানী নিগৰাই লৈ লৈছোঁ ইয়াতে অকণমান আদা পিঁয়াজ আৰু কেঁচা জ্বলাৰ পেষ্ট অকণমান সানি ইয়াত থৈ দিম এয়া সানি দি দিছোঁ আৰু মই নিমখ দিবলৈ পাহৰিছিলোঁ এতিয়া অকণমান নিমখ আৰু দি দিছোঁ জোখমতে আৰু ইয়াক সানি ইয়াক থৈ দিছোঁ এয়া মই দৈ লৈ লৈছোঁ প্ৰায় ইয়াত দুশ গ্ৰাম আৰু ই বহুত ভাল দৈ আৰু ইয়াক মই মিক্সিৰ বাতিত দি ইয়াক ফেটি লৈ লৈছোঁ ইতিমধ্যে বহুতখিনি সময় হৈ গৈছে মাংসখিনি মই ৰিফাইন অইলক এয়া মই ফ্ৰাই কৰি লৈ আছোঁ ফ্ৰাই মানে এয়া মই অকণমান ভাজি লৈ লৈছোঁ যাতে ইয়াত কেঁচা গোন্ধটো নাথাকে আৰু এইখিনি লাহে লাহে ভাজি আছোঁ এই ভাজি থাকোঁতে ইয়াতে দি দিছোঁ তেজপাত ডালচিনি সৰু ইলাচি লং আৰু ডাঙৰ ইলাচি এইখিনি দি ইয়াক মই ভালদৰে লৰাই দি আছোঁ আৰু ইয়াক মাজে মাজে লৰাই ইয়াক ভজাখিনি কৰি আছোঁ ইতিমধ্যে ভজা যথেষ্টখিনি হৈ আহিছে সেয়া ৰং সলনি হৈ গৈছে এতিয়া মই মাংসখিনিৰ মাজত কেপ এটা উলিয়াই লৈ লৈছোঁ আৰু তাতে আৰু দুটা পিঁয়াজ মিহিকৈ কাটি তাতে দি দিছোঁ আৰু ইয়াক অকণমান ভাজিবলৈ দি দিছোঁ মাংসৰ লগতে পিঁয়াজখিনিও মোৰ ধুনীয়াকৈ ভজা হৈ যাব আৰু ইয়াক লৰাই লৰাই ভাজি আছোঁ যাতে ই লাগি নধৰে আৰু ঢাকনা মাৰিও দি দিছোঁ কাৰণ ঢাকনা মাৰি ইয়াক তিনি মিনিটমান পিছত ঢাকনাখন খুলি দিছোঁ আৰু সেয়া পিঁয়াজখিনি চাওক সম্পূৰ্ণ লেৰেলি গৈছে আৰু লাহে লাহে ই ফলি যাব এতিয়া ইয়াত মই প্ৰথমতে মই আদা নহৰু কেঁচা জলকীয়াৰ যিখিনি পেষ্ট ৰৈ গৈছিল সেইখিনি দি দিছোঁ আৰু সেইখিনি দি ইয়াক ভালদৰে মই লৰাই দিছোঁ ইয়াতে দি দিছোঁ ধনিয়া গুড়ি হাফ চামুচ জিৰা গুড়ি হাফ চামুচ আৰু অকণমান নিমখ দি দিছোঁ যোগমতে কাৰণ নিমখ অকণমান কম যেন লাগিছিল মোৰ সেইকাৰণে দি এইখিনি দি ধুনীয়াকৈ লৰাই ইয়াক ঢাকনা মাৰি দি দিছোঁ ঢাকনাখন চাৰি মিনিটমান পিছত খুলি দিছোঁ আৰু ইয়াক ভালদৰে আকৌ এবাৰ ইয়াক লৰাই দি দিছোঁ আৰু চাওক ইয়াৰ কালাৰ ই ধুনীয়াকৈ লাহে লাহে চেইঞ্জ হৈ আহি আছে আৰু মাংসখিনি সিজা যেন হৈ আহিছে ইয়াক আকৌ এবাৰ ঢাকনা মাৰি দিছোঁ আৰু তিনি মিনিট পিছত ঢাকনাখন আকৌ এবাৰ ইয়াক খুলি দিছোঁ আৰু ই ধুনীয়াকৈ সিজি গৈছে আৰু যদিও ই লাগি ধৰা নাই যথেষ্টখিনি ই হৈ গৈছে ইয়াতে এতিয়া মই ফেটি লোৱা দৈখিনি দি দিছোঁ আৰু মিক্সিৰ জাৰটো মই ইয়াত ধুই দি দিম এয়া দি দিছোঁ মিক্সি জাৰটো ধুই ধুনীয়াকৈ দি দিছোঁ আৰু ইয়াক ভালদৰে লৰাই ইয়াক বহাই দি থওঁ এয়া ধুনীয়াকৈ উতলি উঠিছে এয়া উতলি উঠোঁতে ইয়াতে মই কেঁচা জ্বলা তিনিটা দি দিছোঁ ইয়াৰ চেনটোৰ কাৰণে আৰু তাতে দি দিছোঁ এচামুচ ঘি এইখিনি দি ভালদৰে আৰু এবাৰ ইয়াক লৰাই দিছোঁ আৰু ই হৈ অহাৰ পৰ্যায়ত আহি গৈছে গতিকে ই হৈ গৈছে আৰু ইয়াক নমাই লৈ এয়া মই আপোনালোকৰ আগত পৰিৱেশন কৰিবলৈ লৈছোঁ আৰু ইয়াৰ ওপৰত দুটা কেঁচা জ্বলা দি দিছোঁ আৰু ইয়াৰ কালাৰ বহুত ধুনীয়া হৈছে খাবলৈও বহুত টেষ্টি হৈছে আপোনালোক সকলোলৈ ধন্যবাদ জনাই আজিলৈ ইয়াতে সামৰিছোঁ ধন্যবাদ